মহাকাশৰ বুকুত ভাৰতৰ আন এক বৃহৎ সাফল্য। চন্দ্ৰযান তিনিৰ পৰা পৃথক হ'ল বিক্ৰম প্ৰজ্ঞা। চন্দ্ৰত অৱতৰণৰ বাবে আৰম্ভ ফাইনেল কাউণ্টডাউন। ইছৰোৰ বিজ্ঞানীসকলৰ মুখত বিৰিঙিছে হাঁহি, কাৰণ লক্ষ্য দূৰ নহয়। চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ প্ৰায় শেষটো ধাপ অতিক্ৰম কৰি বৃহস্পতিবাৰে চন্দ্ৰযান তিনিয়ে ইয়াৰ প্ৰপালচন মডিউলৰ পৰা সফলতাৰে চন্দ্ৰৰ বুকুলৈ প্ৰক্ষেপ কৰিলে লেণ্ডাৰ আৰু ৰোভাৰ। ৰোভাৰ প্ৰজ্ঞানক লগত লৈ লেণ্ডাৰ বিক্ৰমে চন্দ্ৰযান তিনিৰ পৰা আঁতৰি অহা শ্বাসৰুদ্ধকৰ দৃশ্য বৃহস্পতিবাৰে প্ৰত্যক্ষ কৰিলে সমগ্ৰ বিশ্বই। চন্দ্ৰযান তিনিৰ পৰা বিদায় লোৱা বিক্ৰমে প্ৰজ্ঞানৰ সৈতে চন্দ্ৰৰ ফালে আগবাঢ়ি লাহে লাহে চন্দ্ৰৰ দক্ষিণ মেৰুৰ এটা অংশলৈ নামি যাব। সকলো যদি ঠিকে থাকে তেন্তে অহা 23 আগষ্টতেই চন্দ্ৰৰ বুকুত ভৰি থব এই মহাকাশ যানে। 23 আগষ্টৰ সন্ধিয়া প্ৰায় 5:30 বজাত বিক্ৰমে চন্দ্ৰপৃষ্ঠ স্পৰ্শ কৰিব বুলি অনুমান কৰিছে একাংশ বিজ্ঞানীয়ে। বিক্ৰমৰ সৈতে আছে অত্যন্ত বুদ্ধিমান ৰোভাৰ প্ৰজ্ঞান। চন্দ্ৰপৃষ্ঠৰ বুকুৰ জনা অজানা সকলো তথ্য এই ৰোভাৰে প্ৰেৰণ কৰিব পৃথিৱীৰ বুকুলৈ। উল্লেখযোগ্য, যোৱা 14 জুলাইত শ্ৰীহৰিকোটাৰ সতীশ ধাৱন মহাকাশ কেন্দ্ৰৰ পৰা সফলতাৰে উৎক্ষেপণ হৈছিল চন্দ্ৰযান 3। 3900 কিলোগ্ৰাম ভৰ লৈ চন্দ্ৰৰ কক্ষপথলৈ ধাৱমান হৈছিল চন্দ্ৰযান 3। ইয়াৰ পিছতেই পৃথিৱীৰ কক্ষপথ এৰি চন্দ্ৰৰ কক্ষপথ পোৱাৰ 5টা ধাপ সফলতাৰে অতিক্ৰম কৰাৰ পিছত চন্দ্ৰপৃষ্ঠৰ প্ৰায় 100 কিলোমিটাৰ পৰিসৰ পোৱাৰ লগে লগে আঁচনি অনুসৰি বৃহস্পতিবাৰে লেণ্ডাৰ পৃথক কৰা হয়। ইছৰোৰ পৰিকল্পনা অনুসৰি সকলো ধাপ সফলতাৰে অতিক্ৰম হৈছে যদিও ইয়াৰ পৰৱৰ্তী ধাপটো অতিশয় গুৰুত্বপূৰ্ণ হৈ পৰিছে, কাৰণ ইয়াৰ পূৰ্বে চন্দ্ৰযান 2 চন্দ্ৰপৃষ্ঠত প্ৰৱেশৰ আগমুহূৰ্ততেই বিজুতি ঘটিছিল। অৱশ্যে পূৰ্বৰ ভুলৰ পৰা শিক্ষা লৈ সতৰ্ক হৈ থকা ইছৰোৰ বিজ্ঞানীৰ মতে এইবাৰ আগৰ ভুলবোৰ নঘটিবৰ বাবে বহু ধৰণৰ চিন্তা চৰ্চা আৰু ব্যৱস্থা হাতত লোৱা হৈছে। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।